আজি আমি এই ভিডিওটোত আলোচনা কৰিম অসমৰ বিভিন্ন জনগোষ্ঠীয় উৎসৱসমূহ, অৰ্থাৎ কোন জনগোষ্ঠীয়ে কি কি উৎসৱ পালন কৰে। বুচু ডিমে উৎসৱটো পালন কৰে, ডিমাচা জাতি। তাৰপিছত আলি আই লিগাং আৰু পৰাগ উৎসৱ পালন কৰে মিচিং। তাৰপিছত আহোমসকলে পালন কৰা উৎসৱ হ'ল মেডাম মেফিল আৰু ফুৰালুং পূজা। তাৰপিছত চাহ জনগোষ্ঠীয়ে পালন কৰা উৎসৱসমূহ হ'ল কৰম পূজা, টুচু পূজা। ইয়াৰ উপৰিও কাৰ্বিসকলে পালন কৰে চমাংকান, খুনৱাল কছাৰী পালন কৰে হাইডাং আৰু বাথৌ পূজা। কোচ ৰাজবংশীসকলে ধৰ পূজা পালন কৰে। তাৰপিছত ৰাভাসকলৰ হাচাং পূজা আৰু বাইশু পূজা। তাৰপিছত বড়োসকলৰ খেৰাই, ভাটৌ পূজা, বৈশাগু। তাৰপিছত বৌদ্ধসকলে পয়লেং টাই উৎসৱ পালন কৰে। ইয়াৰ পিছত গাৰোসকলে মাংগুনা আৰু ৱাংগালা। তাৰপিছত হাজংসকলে পালন কৰে লেৱাটনা বিহু। এইখিনি আছিল আজি আমাৰ ভিডিঅ'টোত আলোচনা কৰিবলগীয়া উৎসৱৰ বিষয়ে। ইয়াত যিখিনি জনজাতীয় কোৱা হ'ল, এইসকলেও আৰু কিছুমান উৎসৱ পালন কৰে, কিন্তু ইয়াত আমি ইম্পৰ্টেণ্টখিনিহে আলোচনা কৰিছোঁ। ভিডিঅ'টো কেনে পালে, ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।